পাচলি আসলতে বজাৰত জুই লাগিছে যেটো কয় তো বজাৰত জুই লাগিছে 80 টকা পৰা 100 টকা তলত কোনো পাচলিয়ে নাই গতিকে আমাৰ হে সৰ্বসাধাৰণ মানুহখিনিয়ে পাচলি কিনিবলৈ আহি আসলতে হতভম্ব হ'বলগীয়া হৈছে কিন্তু এখনি এটা কথা যদি উৎপাদকসকলে মূল্য পাইছে তেতিয়া কবলগীয়া নাই উৎপাদকে প্ৰাপ্য মূল্য খেতিয়কসকলে কিন্তু যে মই দেখিছোঁ যে মধ্যভোগীসকলহে ইয়াত বেছি লাভৱান হৈছে যিটো বিষয়ক লৈ শেহতীয়াকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়েও উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু জিলাই জিলাই আয়ুক্তসকলৰ লগত কথা পাতি টাস্কফৰ্চ গঠন কৰি এই যিটো দাম বঢ়া বিষয় এই বিষয়টোক লৈ ইতিমধ্যে ব্যৱস্থা গ্ৰহণৰ বাবে নিৰ্দেশনা জাৰি কৰিছে কিন্তু আপুনি যদি শেহতীয়াকৈ আমি নিউজ 18 আমি ধাৰাবাহিকভাৱে এই বিষয়টোক লৈ বিশেষত পাচলিৰ বজাৰৰ যিটো অত্যাধিক মূল্যবৃদ্ধি এই বিষয়টোক লৈ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি অহাৰ পিছত আজি যদি আজিৰ তাৰিখত যদি চাওঁ আজিৰ তাৰিখতো কিন্তু এই দামৰ কোনো তাৰতম্য ঘটা নাই যে পাচলিৰ যি আচলতে পটল কুন্দুলিৰ পৰা আৰম্ভ কৰি জিকা ভেন্দিলৈকে প্ৰতিটো পাচলিৰে কিন্তু দাম অত্যাধিক হৈ আছে 80ৰ পৰা 100ৰ ঘৰত প্ৰতিটো পাচলিৰ দাম আজিৰ তাৰিখতো আৰু মই বৰ্তমান যি আচলতে যোৰহাটৰ হাঁহচৰা যিখন সাপ্তাহিক বজাৰ সেই বজাৰখনৰ পৰিৱেশ দেখুৱাই আছোঁ ইয়াতেই কিন্তু কেৱল মাত্ৰ গ্ৰাহকসকলেই নহয় ব্যৱসায়ীসকলেও কিছু সমস্যাত পৰিছে সমস্যাত পৰাৰ মূলতে হৈছে যে গ্ৰাহকৰ সংখ্যা আমি দেখিছোঁ যে যথেষ্ট কম আৰু এই এই বিষয়টোৱে কিন্তু যিসকলে কেৱল মাত্ৰ ব্যৱসায় এই পাচলিৰ ব্যৱসায় কৰি তেওঁলোকে চলি আহিছে সেই তেখেতসকলেও যথেষ্ট সমস্যা দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা আজি দামবিলাক যিহেতু এইকেইদিন সকলোৱে অৱগত হৈছে যে বিলাহীৰ দাম বা ভাতকেৰেলাৰ দাম এইসমূহ সামগ্ৰীৰ প্ৰতিটো পাচলিৰে দাম বাঢ়িছে আজিৰ তাৰিখত কেনেকুৱা বিলাহীৰ কেইটকা বিলাহী আপোনাৰ 60-40 টকাৰ ভিতৰত বিক্ৰী হৈছে বিলাহী 60ৰ পৰা 40 টকা আৰু ভাতকেৰেলা ভাতকেৰেলা 80 টকা দাংবডি দাংবডি আপোনাৰ 80-60 টকাৰ ভিতৰত বিক্ৰী হৈছে 80 টকাত বিক্ৰী হৈছে কুন্দুলি কুন্দুলি আপোনাৰ 80 টকা 80 টকা জিকা জিকা আপোনাৰ 60 মানে 60ৰ পৰা 80ৰ পৰা 100লৈকে 100লৈকে চলি আছে এই যিটো সমস্যা আপোনালোকৰো সমস্যা হৈছে আমাৰবিলাকৰো সমস্যা আছে কাৰণ কেলৈ ইমান দামত গ্ৰাহকে খাব পৰা নাই কিছুমান বস্তু আমাৰ বিক্ৰী নোহোৱা স্বত্বত পেলাবলগীয়া হৈছে যথেষ্ট লছটো হৈছে বাৰু কাৰণ কেলৈ এতিয়া আমি হ'লচেলত যে আমি 50 টকা বা 60ৰ ওপৰত কিনিবলগীয়া হৈছে নাই কমেও আমি 10 টকা হ'লেও খাই মেলি বস্তুটো এৰি দিবলগীয়া হৈছে তাৰ তেনেকুৱা ধৰণৰ কিছুমান কাষ্টমাৰো পোৱা নাই সেইবাবত আমাৰ কিছুমান বস্তু গেলিছে মানে বেয়া হৈছে পেলাই দিবলগীয়া হৈছে লছ হৈছে মই আপোনাক এটা পোনপটীয়া প্ৰশ্ন সোধোঁ যে এটা অভিযোগ উঠি আছে যে মধ্যভোগীৰ আচলতে মধ্যভোগীয়ে দামটো বঢ়োৱাত বিশেষভাৱে অৰিহণা যোগাইছে প্ৰকৃত খেতিয়কে পোৱা নাই কিন্তু আপোনালোকৰ যদি কওঁ আপোনালোকে এইখিনি কিনি আনিছে কিনি আনি ইয়াত বিক্ৰী কৰালৈকে আপোনালোকৰ যথেষ্ট খৰচা হয় খৰচা হয় যথেষ্ট খৰচা হয় নাই কমেও আমাৰ বহুত পইচাই খৰচা হয় কাৰণে নিজৰ এটা হাজিৰা আছে আৰু গাড়ীৰ তেলৰ তেলৰ কথা আছে আৰু তেনেকুৱা কিছুমান মানে যোগ মানে কৰিবলৈ গ'লে বহুতেই হয়গৈ বাৰু তথাপিতো মানে আমাৰ যথেষ্ট লছ হৈছে বাৰু মই আচলতে মই ইয়াত যিসকল ইয়াতে পাচলি কিনিবলৈ অহা লোকৰ মোৰ ভাষ্য ল'ব লাগিব যে বিভিন্নজনক দেখিছোঁ তেওঁলোকে এইসমূহ যি পাচলি মই কৈছোঁৱেই যে পাচলিৰ এই অত্যাধিক মূল্যবৃদ্ধিয়ে যথেষ্ট সমস্যা পেলাইছে সৰ্বসাধাৰণ লোকক বজাৰ কৰা হৈছে বজাৰ কৰি আছোঁ কেনেকুৱা পাইছে পাচলি যিহেতু দাম যিটো বৃদ্ধি হৈছে এই বিষয়টোৱে সকলোকে অলপ সমস্যাত পেলাইছে আজিৰ তাৰিখত কেনেকুৱা পাইছে পাচলি আচলতে বজাৰত জুই লাগিছে যিটো কয় সেইটো বজাৰত জুই লাগিছে 80 টকাৰ পৰা 100 টকাৰ তলত কোনো পাচলিয়েই নাই গতিকে আমাৰ নিচিনা সৰ্বসাধাৰণ মানুহখিনিয়ে পাচলি কিনিবলৈ আহি আচলতে হতভম্ব হ'বলগীয়া হৈছে কিন্তু এইখিনি এটা কথা যদি উৎপাদকসকলে মূল্য পাইছে তেতিয়া ক'বলগীয়া নাই উৎপাদকে প্ৰাপ্য মূল্য খেতিয়কসকলে কিন্তু যে মই দেখিছোঁ যে মধ্যভোগীসকলেহে ইয়াত বেছি লাভৱান হৈছে গতিকে সেইটো অকণমান চিন্তনীয় বিষয় যদি এইটো কথাও কিন্তু ক'ব লাগিব যে মধ্যভোগীসকলেও যি আচলতে তেলৰ এতিয়া দাম বাঢ়ি গৈছে গাড়ী এখনত বস্তুখিনি অনাটো তেওঁলোকৰো এই ক্ষেত্ৰতো তেওঁলোকৰ সমস্যা আছে স্বাভাৱিকতে সেইটো কথা হয় কিন্তু তাৰ তুলনাটো অত্যাধিক মূল্য বৃদ্ধি ঘটাইছে যেন আমাৰ অনুমান হয় তেলৰ দাম বৃদ্ধি হৈছে বা যান বাহনৰ ভাড়া বৃদ্ধি হৈছে কিন্তু তাৰ তুলনাটো
পাচলি সমূহ দাম অত্যাধিক বৃদ্ধি হোৱা আমাৰ দেখা গৈছে। এই ক্ষেত্ৰত যোগান বিভাগৰ কথা কি ক'ব তেখেতসকলে এইখিনি নিয়ন্ত্ৰণ কৰাৰ? ইতিমধ্যে মুখ্যমন্ত্ৰীয়েও এই বিষয়টোক উদ্বিগ্নতা প্ৰকাশ কৰিছে। আচলতে মুখ্যমন্ত্ৰীয়ে উদ্বিগ্নতা প্ৰকাশ কৰাটো এটা বেলেগ বিষয় বাৰু, তেখেতে কি পদক্ষেপ লৈ সেইটো লক্ষণীয় হ'ব। কিন্তু যোগান বিভাগটো আচলতে আছে বুলি আজি তাৰিখত ক'ব পৰা নাযায়। যোগান মন্ত্ৰীয়ে যোগাসন কৰি থাকোঁতেই গৈছে আৰু তেওঁলোকে অকল নিমখে আমদানি কৰে বুলি তেওঁলোকে বক্তব্য দিয়ে। কিন্তু বাকী এনেই সাধাৰণতে বজাৰ মূল্য বা সামগ্ৰী দৰদাম বৃদ্ধিৰ ক্ষেত্ৰত, মূল্য বৃদ্ধিৰ ক্ষেত্ৰত যোগান বিভাগে একো এতিয়ালৈকে পদক্ষেপ লোৱা নাই। লোৱালে নিশ্চয় কিছু হ'লেও নিয়ন্ত্ৰিত হ'ব, নিয়ন্ত্ৰণ হ'ল অত্যন্ত গুৰুত্বপূৰ্ণ কথা। আৰু যোগান মন্ত্ৰী যিগৰাকী ৰাজ্যৰ যোগান বিভাগৰ দায়িত্বত আছে তেখেতক লৈ এই কথাটো ব্যক্ত কৰিছে যে মই অকণমান কিছু মোৰ সতীৰ্থ দেখুৱাব, গোটেই পৰিৱেশটো দেখুৱাব। এইখন হৈছে সাপ্তাহিক বজাৰ আৰু এই বজাৰখনত যি আচলতে পূৰ্বতে যিটো পৰিৱেশ দেখিবলৈ পোৱা যায়, যথেষ্ট লোকৰ ভিৰ লাগি থাকে, কিন্তু সেই ভিৰটো আজিৰ তাৰিখত নাই। আৰু যিহেতু আজি এই যি পাচলিৰ মূল্যবৃদ্ধি, এই মূল্যবৃদ্ধি ক্ৰমাৎ নিৰ্বাচনৰ পিছৰ পৰাই, এই আচলতে ফলাফলৰ পিছৰ পৰাই এই মূল্যবৃদ্ধি দেখিবলৈ পোৱা গৈছে। কিন্তু শেহতীয়াকৈ এইসমূহ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে প্ৰত্যেকগৰাকী জিলা আয়ুক্তলৈ নিৰ্দেশনা জাৰি, মধ্যভোগীৰ আচলতে কবলত পৰি এনেধৰণে সামগ্ৰীৰ ব্যাপক হাৰত মূল্যবৃদ্ধি হৈছে। আৰু কোনোজনে আকৌ আচলতে আমি লাহে লাহে খেতি কৃষিকৰ্ম যে কৰিবলৈ এৰি দিছোঁ এই কথাটো কৈছে। আৰু মই খেতিয়কৰ পৰা ভাষ্য ল'ব লাগিব, ইয়াত মই এগৰাকী খেতিয়ক দেখিছোঁ, নিজে আচলতে কৃষি কৰি, কৃষি কাৰ্য কৰি বজাৰলৈ লৈ আহে। অকণমান দাদা আগলৈ আহক, সুবিধা হ'ব। আপোনালোক আপুনি নিজে কৰা খেতিৰ বজাৰ ইয়ালৈ আহে হয় পায় নাই? প্ৰকৃত যিটো দাম পাব লাগে পায়নে? এসপ্তাহ পাইছোঁ আৰু, আগতে নাই পোৱা। নাই পোৱা? নাই পোৱা। মানে যিটো আপোনালোকে পাব লাগে নাই পোৱা? নাই পোৱা। এই সপ্তাহত পাইছে অকণমান, মানে বস্তু বজাৰত বস্তুৰ দাম বাঢ়িছে অকণমান, বাঢ়িছে, বৰ বেছি বঢ়া নাই। মানে আপোনাৰ ভাত কেৰেলা 80 টকাৰ পৰা 100 টকা, এইটো পাবলগীয়া? পাবলগীয়া, পাবলগীয়া, পাবলগীয়া। এয়া আছিলে এগৰাকী খেতিয়ক, যিগৰাকী খেতিয়কে নিজেই বাৰীত যিসমূহ পাচলি উৎপাদন হয় সেই উৎপাদিত পাচলি বজাৰলৈ লৈ আহে। আৰু এই সপ্তাহত তেওঁলোকে আচলতে যিটো প্ৰকৃত মূল্য পাব লাগে সেই মূল্যটো পাইছোঁ বুলি ইতিমধ্যে ব্যক্ত কৰিছে। আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে যি আচলতে ধাৰাবাহিকভাৱে পাচলিৰেই হওক বা অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী, সেই সামগ্ৰীসমূহৰ মূল্যবৃদ্ধিৰ বিষয়টো কিন্তু পৰিৱৰ্তন হোৱা নাই। আজিৰ তাৰিখতো একে দেখিবলৈ পোৱা গৈছে যে প্ৰতিটো সামগ্ৰীয়ে 80ৰ পৰা 100 ঘৰত দেখিবলৈ পোৱা গৈছে পাচলিৰ বজাৰত। আৰু একেদৰে কিন্তু সকলোৱে এই যিটো আচলতে বিষয়ক লৈ যিটো তেওঁলোকৰ প্ৰতিক্ৰিয়া, সেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে এই ক্ষেত্ৰত যোগান বিভাগৰ যথেষ্ট কৰণীয় আছিলে। আৰু সেই কৰণীয়খিনি যদি তেওঁলোকে সম্পাদন কৰিলেহেঁতেন নিশ্চয়কৈ আচলতে বজাৰৰ এই যিটো আচলতে মূল্যবৃদ্ধি, এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণত থাকিলহেঁতেন।